নিশ্চয়কৈ বাৰপুৰ জিলাৰ বিশেষ অধিৱেশনৰ যি সাংস্কৃতিক সুবাজাতে সাংস্কৃতিক সুবাজাতে ইতিমধ্যে উলিওৱা হৈছে আৰু এই সাংস্কৃতিক সুবাজাত্ৰাত অংশগ্ৰহণ কৰা সভাপতি আৰু উদযাপন সমিতিৰ সভাপতিকে ধৰি যিসকল লোক ইয়াতে অংশগ্ৰহণ কৰিছে আৰু আমি কথা পাতিবলৈ চেষ্টা কৰিম আচলতে স্বাধীনতা সংগ্ৰামৰ ৰক্তৰঞ্জিত বাৰপূজীয়া আজি বৰদিন সাংস্কৃতিক শোভাযাত্ৰাৰে প্ৰকৃত অসমখনক প্ৰতিফলিত কৰিবলৈ সক্ষম হৈছে। এই শোভাযাত্ৰাৰ মাধ্যমেৰে আজি বাৰপূজীয়াৰ পৰা অসমবাসীক এটা বাৰ্তা দিবলৈ চেষ্টা কৰা হৈছে যে যিমানেই চক্ৰান্ত নহওক অসমৰ থলুৱা কৃষ্টি সংস্কৃতিক বিনাশ কৰিবৰ কাৰণে যিসকল শক্তি সচেষ্ট হৈছে আজি হাজাৰ হাজাৰ পুৰুষ মহিলা সাংস্কৃতিক দলৰ অংশগ্ৰহণেৰে এই প্ৰত্যাহ্বানবিলাকৰ উত্তৰ দিয়া হৈছে আৰু এখন বৰ্ণীয় সাংস্কৃতিক শোভাযাত্ৰাই আজি অসমক প্ৰতিফলিত কৰিবলৈ সক্ষম হৈছে। নিশ্চয়কৈ আপুনি অংশগ্ৰহণ কৰিছে, আপুনি উদ্যোক্তা উদযাপন সমিতিৰ লগত জড়িত, কি ক'ব কেনেকুৱা? হয়, তিনি শ্বহীদ হ'ল ভাৰতৰ স্বাধীনতা আন্দোলনৰ তিনি শ্বহীদ হ'ল ৰক্তৰঞ্জিত এই বাৰপূজীয়াৰ এই মাতৃভূমিত পাচৰীয়া সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ একাদশ বিশেষবাসী অধিৱেশনৰ আমি আজি সাংস্কৃতিক শোভাযাত্ৰা এই শোভাযাত্ৰাত প্ৰায় পঁচিছৰ পৰা ত্ৰিশ হাজাৰ প্ৰতিনিধিয়ে আৰু অসমৰ সাহিত্যপ্ৰেমীলোকে অংশগ্ৰহণ কৰিছে। বৰ্ণিল শোভাযাত্ৰা আমি অসমৰ বৌদ্ধ অসমৰ বৰ্ণিল সাহিত্য যি সংস্কৃতি তাক জানিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ। নিশ্চয়কৈ নিশ্চয়কৈ এনেদৰে আচলতে তেখেতসকলৰ মনোভাৱ প্ৰকাশ কৰিছে, আচলতে আমি বিশ্ব দেখাবলৈ চেষ্টা কৰিছোঁ। আচলতে এয়া অসম সাহিত্য সভাৰ সভাপতি সূৰ্যকান্ত হাজৰিকা, উদযাপন সমিতিৰ সভাপতি আৰু যিসকল গণ্য মান্য লোক তেখেতসকলে আচলতে ইয়াত অংশগ্ৰহণ কৰিছে। আৰু এটা কথা ক'ব লাগিব, আচলতে যি ভাৰতবজীয়া ঐতিহাসিক ভাৰতবজীয়াত আচলতে এই যি সাহিত্য সভাৰ বিশেষ অধিৱেশনৰ যি আচলতে শোভাযাত্ৰাই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে। এই অঞ্চলৰ বহু লোকে আচলতে উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে এই বাৰপূজাত। আৰু এনেদৰে আচলতে যিসকল ইয়াৰ লোক তেখেতসকলে আচলতে অসমৰ কলা সংস্কৃতিক আচলতে প্ৰতিফলিত কৰিবৰ বাবে চেষ্টা অব্যাহত ৰাখিছে আৰু এনেদৰে আচলতে শৃংখলাবদ্ধভাৱে এইসকল আই মাতৃ ওলাই আহিছে, আহি আচলতে এই যি শোভাযাত্ৰা এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে। এক সুন্দৰ পৰিৱেশ কিয়নো এই যি বাৰপূজীয়া বিশেষ অধিৱেশনৰ তাৎপৰ্য বহন কৰিছে মধ্য অসমৰ যি কলা সংস্কৃতি, সেই কলা সংস্কৃতি তথা অসমৰ যি কলা সংস্কৃতি তাক প্ৰতিফলিত কৰিবৰ বাবে এনেদৰে আচলতে অংশগ্ৰহণ কৰা দেখা পোৱা গৈছে। আমি বিশ্ব দেখাবলৈ চেষ্টা কৰিছোঁ চুকাফাৰ প্ৰতীক চিহ্নলৈ, আচলতে এয়া টাই আহোম জনগোষ্ঠীয়ে তেখেতসকলে কলা প্ৰদৰ্শন কৰিছে। দাদা অনুভৱ কওক, শোভাযাত্ৰাত অংশগ্ৰহণ ভাল লাগিছে, চিৰচেতেহী মোৰ ভাষা জননী। আমাৰ টাইলিং চুকাফাই 1228 খ্ৰীষ্টাব্দত অসমত প্ৰৱেশ কৰি যেনেকৈ সোৱাদ তাত মাৰি এপৰাইজ কৰি বৰ অসম গঢ়িছিল, আজি আমি এই সাহিত্য সভাৰ মজিয়াৰ পৰা সকলো জাতি জনগোষ্ঠীয়ে এক হৈ লগ লাগি খুবেই ভাল লাগিছে আৰু আমি আজি সেই বৰ অসমত প্ৰৱেশ কৰা যেন লাগিছে। গতিকে আমি আশা ৰাখিছোঁ ইয়াৰ যোগেদি সাহিত্য সভাই হ'ল অসমৰ একমাত্ৰ অনুষ্ঠান যি আমাৰ সকলো জাতি জনগোষ্ঠীক একগোট কৰি ৰাখিব আৰু এই ক্ষেত্ৰতে আমি সকলোকে শুভেচ্ছা জনাইছোঁ আৰু আহ্বান জনাইছোঁ আমাৰ বৰ অসম ৰক্ষা কৰাৰ ক্ষেত্ৰত সকলোৱে সহায় সহযোগিতা কৰিব। আৰু নিশ্চয়কৈ নিশ্চয়কৈ আচলতে বৰ অসম বৰ অসমৰ লোক জীয়াই চাউলিং চিকা পায় এই যি প্ৰৱৃত্তিটো প্ৰৱৃত্তিটো আচলতে এনেদৰে প্ৰদৰ্শিত কৰিছে। আচলতে লাচিত বৰফুকনৰ যি ৰং হৈছিল এই ৰণৰ আচলতে প্ৰতীক চিহ্ন লৈ আচলতে এনেদৰে এই যি শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে আৰু আচলতে এনেদৰে পৰিৱেশৰ মাজত আচলতে বিভিন্ন কলা সংস্কৃতি প্ৰদৰ্শন কৰিছে এইসকল লোকে। আৰু এটা কথা ক'ব লাগিব, এই যি চহকী জাতি অসমীয়া জাতিৰ স্বাভিমান আচলতে তেখেতসকলৰ গায়ে ভক্তি থকা পৰিলক্ষিত হৈছে আৰু বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰাত এই শোভাযাত্ৰাত আচলতে অংশগ্ৰহণ কৰি এই যিসকল লোক তেখেতসকলে আপ্লুত হৈছে। মই কথা পাতিবলৈ চেষ্টা কৰিম, বাইদেউ আপোনালোকে ইয়াত অংশগ্ৰহণ কৰিছে, অংশগ্ৰহণ কৰি আপোনালোকৰ মনোভাৱ
ভাল লাগিছে আহোমৰ পৰম্পৰাটো কাৰণে আমি খাদ্য সমালৰ যাত্ৰা কৰি ওলাই আহিছোঁ আমাৰ 50 গৰাকীমান আহিছে আমি মানে গোটেইকেইগৰাকী আহোমৰ সাজপাৰ কৰি মানে হেৰি কৰিব আহিছোঁ আৰু নিশ্চয় আছে যে আহোমৰ যি কলা সংস্কৃতি সংস্কৃতি প্ৰদৰ্শন কৰিছে যি মধ্য অসমৰ জনগোষ্ঠী কিয় জনগোষ্ঠী আছে লোকসকল আহিছে এয়া মহামানৱ মহাত্মা গান্ধী ৰূপ যি আছে এনেদৰে এই যি অংশগ্ৰহণ কৰিছে সাংস্কৃতিক শোভাযাত্ৰা তাৰপিছতে কিয় জনগোষ্ঠী লোকসকলে আচলতে ইয়াৰ যি নৃত্য সেই নৃত্য প্ৰদৰ্শন কৰিছে তাৰ লগে লগে মধ্য অসমৰ আৰু এটা উল্লেখযোগ্য অনুষ্ঠান হৈছে গোঁসাই উলিয়াত গোঁসাই উলিয়াত এনেদৰে আচলতে প্ৰতিফলিত কৰিবলৈ চেষ্টা কৰিছে শোভাযাত্ৰা কৰি ইয়াৰ ফলে এনেদৰে আচলতে বহু লোক অংশগ্ৰহণ কৰি এই শোভাযাত্ৰা সফল কাম কৰি তুলিছে বৰপতীয়া ৰাইজে।